ଢେଙ୍କାନାଳ ଜୋରନ୍ଦା ସ୍ଥିତ ମହିମା ଗାଦିରେ ମହିମା ଧର୍ମର ବାର୍ଷିକ ମେଳା ଆସନ୍ତା ପଚିଶ ତାରିଖରୁ ତିନି ଦିନ ଧରି ଅନୁଷ୍ଠିତ ହେବ କରୋନା କଟକଣାରେ ମେଳା ପାଇଁ ଜିଲ୍ଲା ପ୍ରଶାସନ ଅନୁମତି ଦେଇଛି ସମସ୍ତ ସାଧୁସନ୍ଥଙ୍କର କୋଭିଡ ପରୀକ୍ଷା କରାଯିବ ବାହାରୁ ଆସୁଥିବା ଶ୍ରଦ୍ଧାଳୁମାନେ କୋଭିଡ ରିପୋର୍ଟ ଆଣିବା ବାଧ୍ୟତାମୂଳକ କରାଯାଇଛି ଚଳିତ ବର୍ଷ ଜୋରନ୍ଦା ମେଳାରେ ସାଂସ୍କୃତିକ କାର୍ଯ୍ୟକ୍ରମକୁ ଅନୁମତି ପ୍ରଦାନ କରାଯାଇ ନାହିଁ ଏହି ଅବସରରେ ପାଳିତ ହୋଇଥିବା ମହିମା ମହୋତ୍ସବକୁ ଅନୁମତି ଦିଆଯାଇଛି প্ৰশাসন স্থানীয় পঞ্চায়ত তৰফৰু পানীয় জল আলোক ব্যৱস্থা আৰু অন্যান্য আনুষংগিক সুবিধা যোগাই দিয়া যাব আমি ৰেষ্ট্ৰিকচন ৰখিছো এবাৰ আমি যাত্ৰা হ'ব নাই আপোনাৰ যেৰা হু আপ হ'ব নাই কণ্ঠেই নাচ হ'ব নেকি যি আপোনালোকৰ লোকৰ গহলী হু আমি ৰেষ্ট্ৰিকচন কৰিছোঁ তাৰপিছত আমি যাহ ৰাজ্য যাৰ তোৰেষ্ট্ৰিকচন কৰিছোঁ যি মানে সেই ভিতৰত ৰখি আপোনালোকৰ জৰন্দা কাম্পছ ভিত আমি কোডিয়ে তাৰিখৰ সেই কোভিড টেষ্ট কৰি দিয়া যাব সমস্ত শৃংখলিত ৰচন পাই বাৰিকেড ব্যৱস্থা কৰা আলোক ব্যৱস্থা কৰাীয় জলৰ ব্যৱস্থা কৰামল উপৰি ধান দিয়া যাব বিচেচ কৰিছো দুইদিন ধৰি চালিছিল চলিত বৰ্ষ গোটেই দিন চলিব সতাইছ তাৰিখ দিন মহ মহোৎসৱ এই চতুৰ্থ মহিম মহোৎসৱ তিনিদিন মেৰাপাই অনুমতি প্ৰদান কলে এই মেৰা কোভিড কটনা ভিতৰত হ'ব আৰু সাধুসন্থ ভক্ত আচ কোন বাৰণ নাই সাধাৰণ লোক যিমান আছোঁ সেই কিছু কটকনা ৰব সমস্তে কোভিড কটকনা ভিতৰত মেৰা দৰ্শন কৰি যি